এনেকুৱাকে আমি সমতল এখনত থকা বিন্দুবিলাকৰ কিছুমান অৱস্থান উলিয়াইছো। এই অৱস্থান উলিয়াই গোটেই পদ্ধতিৰে হৈছে কাৰ্টিয় বা কাৰ্টেজিয় পদ্ধতি। গতিকে কাৰ্টিয় বা কাৰ্টেজিয় পদ্ধতিটো হৈছে এইখিনি। তো এইখিনি কথাৰ ওপৰত ভিত্তি কৰি এতিয়া তোমালোকে নেক্সট অনুশীলনী যিটো আছে 3.2 সেইটো আমি কৰিব লাগিব। এতিয়া তোমালোকে প্ৰত্যেকেই অনুশীলনী 3.2 ওলাই লোৱা আৰু ইয়াৰে 1 নম্বৰ গণিতটো চোৱা। ছাত্ৰ ছাত্ৰীসকল, যিটো 1 নম্বৰ প্ৰশ্ন, সেই প্ৰশ্নটো লৈ তোমালোকে সকলোৱে চোৱা। 1 নম্বৰ প্ৰশ্নটোত কি কৈছে? ইয়াতে কৈছে চোৱা, কৈছে প্ৰতিটো প্ৰশ্নৰ উত্তৰ দিয়া। তাৰ 1 নম্বৰত কৈছে কাৰ্টীয় সমতলত থকা বিন্দু এটাৰ অৱস্থান নিৰ্ণয় কৰিবলৈ অনুভূমিক আৰু উলম্বভাৱে থকা উলম্বভাৱে অংকন কৰা ৰেখাৰ দুডালৰ নাম কি? তাৰমানে এই যে আমি কাৰ্টীয় সমতলত দুডাল ৰেখা আঁকিছিলোঁ, এডাল ৰেখা আছিলে অনুভূমিকভাৱে, আনটো আছিলে উলম্বভাৱে। যেনেকুৱাকৈ ধৰা এইটো, এই ৰেখা দুডালত চোৱা, এই ৰেখা দুডাল, এইটো আছে অনুভূমিক, এইটো আছে উলম্ব। তোমালোকক সুধিছে এই ৰেখা দুডালৰ নাম কি, এইটোৰ নাম কি আৰু এইটোৰ নাম কি। এইটোৰ নাম আমি কি কৈছিলোঁ, যিটো অনুভূমিকভাৱে আছে সেইটোৰ নাম কৈছিলোঁ আমি এক্স অক্ষ, আৰু উলম্বভাৱে যিটো আছিলে সেইটো কৈছিলোঁ আমি ৱাই অক্ষ। ঠিক একেদৰে অনুভূমিকভাৱে থকা ৰেখা অক্ষডালৰ নাম এক্স অক্ষ আৰু উলম্বভাৱে থকা অক্ষডালৰ নাম ৱাই অক্ষ। এইটো 1 নম্বৰ এনচাৰ। ইয়াৰ পিছত 2 নম্বৰ প্ৰশ্নটোত কৈছে, আকৌ 2 নম্বৰ প্ৰশ্ন তোমালোকে চোৱা, ইয়াতে কৈছে এই ৰেখা দুডালে সমতলখনত সৃষ্টি কৰা প্ৰতিটো অংশৰ নাম কি। তাৰমানে এই যে ৰেখা দুডাল আছে, এই ৰেখা দুডালে সমতলখনত সৃষ্টি কৰা প্ৰতিটো অংশৰ নাম, এইটো এটা, এইটো এটা, এইটো এটা, চাৰিটা অংশ তৈয়াৰ কৰিছে, চাৰিটা অংশ নাম, চাৰিটা অংশৰ ভিতৰত নাম হৈছে চক, এইটো এটা চক, এইটো এটা চক, এইটো এটা চক। ঠিক আমি আনচাৰটো তেনেকৈ লিখিম যে এই ৰেখা দুডালৰ সমতলখনত সৃষ্টি কৰা প্ৰতিটো অংশৰ নাম হ'ল চ। হৈ গ'ল। তাৰপিছত আৰু এটা প্ৰশ্ন সুধিছে 3 নম্বৰত, যেনে এই ৰেখা দুডালে পৰস্পৰক যিটো বিন্দুত ছেদ কৰে সেই বিন্দুটোৰ নাম কি বা নাম লিখা। তাৰমানে এই ৰেখা দুডালে যিটো বিন্দুত ছেদ কৰে, এইটো বিন্দু, এই বিন্দুটো ছেদ কৰিছে আৰু এই বিন্দুটোৰ নাম ক'ব দিছে। এই বিন্দুটোৰ নাম হৈছে মূল বিন্দু, এইটো হৈছে মূল বিন্দু, গতিকে আনচাৰটো হ'ব মূল বিন্দু। গতিকে এইখিনিতেই আমাৰ অনুশীলনী 3.2 1 নম্বৰ প্ৰশ্নটো হে। এতিয়া 2 নম্বৰ প্ৰশ্নটো আছে, 2 নম্বৰ প্ৰশ্নটো তোমালোকৰ কাৰণে সময়, তোমালোকে কৰি পেলাই মোক দেখুৱাব। ছাত্ৰ ছাত্ৰীসকল, এতিয়া তোমালোকে অনুশীলনী 3.3 ওলাই লোৱা আৰু ইয়াৰ 1 নম্বৰ প্ৰশ্নটো চোৱা। 1 নম্বৰ প্ৰশ্নত আছে -2, 4, 3, -1, -1, 0, 1, 2 আৰু -3, -5, এই প্ৰতিটো বিন্দু কোনটো চক বা কোনডাল অক্ষত আছে, কাৰ্টীয় সমতলত সংস্থাপন কৰি তোমাৰ উত্তৰৰ যথাযথতা পৰীক্ষা কৰা। তোমালোকে ক'ব লাগে এই বিন্দুকেইটা কোনটো চক বা কোনটো অক্ষত আছে। এতিয়া তোমালোকে প্ৰথমে চোৱা, তোমালোকক আগতে কৈ দিছিলোঁ যে এনেকুৱাকৈ যিটো আমি 4টা চক পাওঁ তাতে প্ৰথম চকত 2টা প্লাছ হয়, দ্বিতীয় চকত এক্সৰ মানটো মাইনাছ আৰু ৱাইৰ মানটো প্লাছ হয়, তৃতীয় চকত এক্স আৰু ৱাই দুয়োটা মাইনাছ, তৃতীয় চকত কি হয় এক্সটো প্লাছ হয় আৰু ৱাইটো মাইনাছ হয়, এনেকুৱা হয়। গতিকে তোমালোকে এইখিনি বস্তু যদি মনত ৰাখা তেনেহ'লে এইখিনি বস্তু আৰামছে ক'ব পাৰিবা। প্ৰথমে চোৱা, এইটো আছে -2, 4, তাৰমানে এক্সৰ মানটো মাইনাছ, ৱাইৰ মানটো প্লাছ, মাইনাছ প্লাছ, এইটো কোন চকত হয় মাইনাছ প্লাছ, এক্স মাইনাছ হয়, ৱাই টু প্লাছ হয়, এইটো হয় দ্বিতীয় চক, এইটো দ্বিতীয় চক আছিলে, গতিকে ইমান বৰণটো বিন্দুটো দ্বিতীয় চকত থাকিব। ঠিক একেদৰে এইটো এক্স টু প্লাছ ৱাই টু মাইনাছ, এক্স প্লাছ ৱাই মাইনাছ ক'ত হয়, এইটো হয় চতুৰ্থ চকত, গতিকে ইমান বিন্দুটো চতুৰ্থ চকত থাকিব। ঠিক একেদৰে -1, 0, এইটো বিন্দু তোমালোকে মাইন কৰা, এইটো বিন্দু ক'ত থাকিব, এইটো হৈছে এক্স, ইয়াৰ পৰা আমি এইফালে -1 আহিম আৰু ৱাইৰ মানটো কোনফালে যাব, ৱাইৰ মানটো 0 আছে, গতিকে ওপৰফাল বা তলফাল কোনোফালে নাযায়, গতিকে ৱাইৰ মানটো 0 মানে ইয়াতে থাকিব, যদি 1 ইয়াতে হয় ইয়াতে থাকিব। তাৰমানে এই বিন্দুটোৰ অৱস্থান হ'ব এইটো অক্ষত, তাৰমানে এই বিন্দুটো কোনো চকত নাই, এই বিন্দুটো কোনো চকত নাই, অক্ষত আছে, কোনডাল অক্ষত আছে এক্স অক্ষত আছে, ইয়াৰ বিন্দুটো এক্স অক্ষত থাকিব।
এদিকে তোমার নেক্সট তোমালে চা ওয়ান টু বিন্দু কত থাকি দুইটা প্লাস আছে গতি এই প্রথম চক থাকি তারপর মাইনাস থ্রি মাইনাস ফাইভ এই দুইটা মাইনাস আছে এই কোন চক থাকিব তৃতীয় চক থাকি এনেকাকে আমি এই বিন্দুকেটা কোনডাল কোনটো কোনকেইটা চক বা কোনটো কোনটো অক্ষত আছে আমি এনেকে কই দিল এই কুয়েশনের সেকেন্ড পার্টটো তোমালে চা কার্তীয় সমতল সংস্থাপন করে তোমার উত্তর যথাযথ পরীক্ষা করা এতিয়া এই বিন্দুকেইটা তোমালে কার্তীয় সমতলত সংস্থাপন করব লাগিব সংস্থাপন করে পেলায় এইখিনি বস্তু হয়েছে নে নাই তোমালে সেইটো কব লাগে এতিয়া এই সেকেন্ড পার্টটো মানে তোমালোকৰ কাৰণে এৰিছো তোমালে এই বিন্দুকেইটা এনেকুৱা কার্তীয় সমতল বনাই পেলায় বিন্দুকেইটা ইয়াতে বহাবা বহাই পেলায় এইটো দ্বিতীয় এইটো চতুর্থ এইটো একচক্ষত এইটো প্রথম এইটো বিন্দু তৃতীয় চকত আছে না নাই এইটো তোমালোকে পরীক্ষা করবা যদি আছে তেনেহলে তোমালোকৰ এইখিনি কথা শুদ্ধ হয়েছে যদি তোমালোকে কার্তীয় সমতলত বহাতে বেলেগ চকত গৈছে ইয়াতে বেলেগ চক লিখিছা তেনেহলে কিন্তু তোমালোকৰ গণিতটো শুদ্ধ হোৱা নাই তাৰমানে আলটিমেটলি তোমালোকে যেতিয়া বহাবা কার্তীয় সমতলত এইখিনিয়ে পাবা এই বিন্দুটো দ্বিতীয় চকত পাবা এইটো চতুর্থ চকত পাবা এইটো একচক্ষত পাবা এইটো প্রথম চকত পাবা আর এইটো তৃতীয় চকত পাবা গতি এইটো কুয়েশন এইখিনিয়ে মই প্রথম পার্টটো করেছো সেকেন্ড পার্টটো তোমালোকৰ কাৰণে আছো তোমালোকে এইটো কৰিবা আৰু ইয়াৰ পিছত ইয়াতে দুই নম্বৰ কুয়েশ্চন এটা আছে এই দুই নম্বৰ কুয়েশ্চনটো তোমালোকৰ কাৰণে হোমৱৰ্ক দিছো আৰু ছাত্ৰ ছাত্ৰীসকল তোমালোকক এইখিনি গণিত মাজে যিখিনি শিকালো এইখিনি যদি কোনোবাই কিবা ডাউট আছে তোমালোকে মোক কল কৰিব পাৰিবা ফোন কৰিব পাৰিবা ফোন কৰি কিবা ডাউট ক্লিয়াৰ কৰিব পাৰিবা আৰু শেষত এটা কথা জনাই থওঁ তোমালোকে সবাই ঘৰতে থাকিবা সুস্থ থাকিবা ষ্টে হোম ষ্টে ছেফ থেংক ইউ সো মাছ